পৰা আৰম্ভ হৈছে পবিত্ৰ হজযাত্ৰা আৰু হজযাত্ৰা উপলক্ষে গুৱাহাটী লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত ইতিমধ্যে হাজীসকল আহিছে। হাজীসকল প্ৰথমটো দল আজি গুৱাহাটী লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰৰ পৰা ৰাওনা হ'ব মক্কা মদিনা অভিমুখে। আৰু এইবেলি 6,096 গৰাকী হজযাত্ৰী অসমৰ পৰা হজ পবিত্ৰ হজ সম্পন্ন কৰিবৰ বাবে যাব। আৰু ইতিমধ্যে মই বিমানবন্দৰৰ পৰিৱেশ দেখুৱাইছোঁ, বিমানবন্দৰত সকলো সাজু হৈছে। ইতিমধ্যে হাজীসকল ইয়াতে তেখেতসকলক যাবতীয় যিখিনি কাম সেইখিনি কাম ইয়াত সম্পন্ন কৰা হ'ব। তেওঁলোকৰ পাছপৰ্ট, ভিছা আৰু ফৰেন এক্সচেঞ্জ এই যিখিনি কাম প্ৰাৰম্ভিক কাম সেই কামখিনি বিমানবন্দৰতে সম্পন্ন কৰা হ'ব। আৰু হাজীসকলে ইয়াৰ পৰা তেওঁলোকে ৰাওনা হ'ব। আৰু মই এই পোনে পোনে দেখুৱাইছোঁ এই মুহূৰ্তত এয়া পবিত্ৰ হজৰ বাবে এই হাজীসকল সাজু হৈছে। ইছলাম ধৰ্মী লোকসকলৰ বাবে এক সপোন থাকে জীৱনত এবাৰ হ'লেও হজ সম্পন্ন কৰাৰ, আৰু সেই পবিত্ৰ মুহূৰ্তটো আহি পৰিছে। এইবাৰ 6,096 গৰাকী হজযাত্ৰী অসমৰ পৰা মক্কা মদিনা অভিমুখে যাব। আৰু এই মুহূৰ্তত হজ ৰিচিপশ্যন কমিটিৰ সদস্যসকল আছে, মই বিষয়ববীসকল আছে, সভাপতিগৰাকী আছে। মই আপোনাৰ পৰা জানিম এইবেলি অসমৰ পৰা কিমান হজযাত্ৰী যাব আৰু আপোনালোকে কেনেদৰে প্ৰস্তুতি চলাইছে। আমি আগৰ বছৰকেইটা ধৰি এইবেলিও আমাৰ যিখিনি হজযাত্ৰী আমাৰ ইয়াৰ পৰা যাব, সেই হজযাত্ৰীসকলক খেদমতৰ কাৰণে আমি এয়াৰপোৰ্ট ৰিচিপশ্যন কমিটি আমি সাজু হৈছোঁ। আৰু হজযাত্ৰীসকলক সুকলমে নিয়াৰ কাৰণে আমি যৎপৰ নাস্তি চেষ্টা চলাইছোঁ। আমাৰ প্ৰায় 200 ভলেণ্টিয়াৰে ইয়াতে কষ্ট কৰিব আজিৰ পৰাই। গোটেই যিখিনি ৱেট ইয়াত হ'ব আৰু বাকী যিখিনি ইয়াৰ হজীসকলক খেদমত লাগে এইখিনি আমাৰ কৰিব। আৰু টোটেল আমাৰ টিম কৰিবলৈ টোটেল আমাৰ হজযাত্ৰী যাব 6,302টা। ইয়াৰে 288 আমাৰ ইয়াৰ কলকাতাৰ পৰা যাব। আৰু বাকী ইয়াতে আজি 175 আমাৰ আজি ইয়াৰ পৰা ফ্লাইটত যাব। আৰু ছেকেণ্ড ফ্লাইটত আমাৰ 70 যাব। আৰু ইয়াৰে ইয়াৰে আছে মহিলা জেন্টছ আছে 4,153 আৰু ফিমেল আছে 1,943। টোটেল 6,096 এতিয়ালৈকে আমাৰ ৰিপৰ্ট হৈছে। আৰু বাকীখিনি যদি ৰিপৰ্ট হয় আমি আপোনালোকক জনাম। সাজু হৈ পৰিছে হাজীসকল। মই হাজীসকলৰ মনৰ কথা জানিবৰ কাৰণে চেষ্টা কৰিম। আৰু 6,096 গৰাকী যি হাজী হজযাত্ৰাৰ বাবে আহিছে এয়া সাজু হৈছে। তেখেতসকলৰ যাৱতীয় যিখিনি কাম বিমানবন্দৰত ইতিমধ্যে সম্পন্ন কৰি থকা হৈছে। অসম চৰকাৰৰ তৰফৰ পৰা তেখেতসকলক সম্বৰ্ধনা জ্ঞাপন কৰি হাজী মুছাফিৰখানাৰ পৰা বিমানবন্দৰলৈ তেওঁলোকক প্ৰেৰণ কৰিছে। আৰু কিছু সময় পিছতেই হাজীসকল ইয়াৰ পৰা ৰাওনা হ'ব আনুষ্ঠানিকভাৱে মক্কা মদিনা অভিমুখে। মই এগৰাকী হাজীৰ পৰা জানিব বিচাৰিম, আপুনি আপোনাৰ ঘৰ ক'ত? বঙাইগাঁও ডিষ্ট্ৰিক্ট, শুকিলা। পবিত্ৰ হজযাত্ৰা কৰিবলৈ যাবলৈ ওলাইছে, এই মুহূৰ্তত আপুনি কি ক'ব? এই মুহূৰ্তত মোৰ ভালেই লাগিছে। ইয়াত যিবিলাক যিখিনি স্বেচ্ছাসেৱক কৰিছে, আয়োজন পাতি কৰিছে, মোৰ ভালেই লাগিছে। তেতিয়া আমি দোৱা খুজিছোঁ আপোনাৰ ওচৰত যাতে সুচলমতে আমি ভালদৰে হজৰ কাম কৰিব পাৰোঁ। আপোনাৰ পৰা জানিবছোঁ, প্ৰথমতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইছলাম ধৰ্মী লোকসকলৰ সকলোৰে মনত এটা শেষ আশা থাকে যে এবাৰ হ'লেও হজযাত্ৰা কৰা, সেই মুহূৰ্ত পবিত্ৰ মুহূৰ্তটো আপোনাক আল্লাহে আজি আনি দিছে, এই মুহূৰ্তত কি আপুনি কি ক'ব? হয়, আমি খুবেই আনন্দিত যে আমি হজ কৰাৰ কাৰণে যোৱাৰ এতিয়া আমি সম্পূৰ্ণ প্ৰস্তুতি লৈছোঁ। গতিকে আমি এইটোৱেই বিচাৰোঁ যাতে সকলোৱে সুকলমে হজলৈ যাব পাৰে আৰু হজৰ যিখিনি কৰণীয় কাম সেইখিনি কৰিব পাৰে। আৰু আমি সকলোৰে কাৰণে এইটোৱে আশীৰ্বাদ কৰিম যাতে সকলোৱে ভালে ভালে থাকিব পাৰে। এইটোৱে আমাৰ নিশ্চয় দোৱা কৰিম। আমি অসমবাসীৰ কাৰণে, সমগ্ৰ ভাৰতবাসীৰ কাৰণে আমি দোৱা কৰিম যাতে আল্লাহে সুকলমে সকলোকে ৰাখে, সকলোৱে শান্তিত থাকিব পাৰে, সকলোৱে মিলা প্ৰীতিৰ মাজেৰে থাকিব পাৰে, আমি এইটোৱে বিচাৰিছোঁ। হয়, চৰকাৰৰ পৰা আমি সম্পূৰ্ণ সহযোগিতা পাইছোঁ। যোৱাকালি তাতে হাজী মুছাফিৰখানাত তেওঁলোকে আহিছিল, যিখিনি কথা কৈছে যথেষ্ট আমি সুখী তেওঁলোকৰ কাৰ্যত। এনেদৰে পবিত্ৰ হজ সম্পন্ন কৰিবৰ বাবে হাজীসকল সাজু হৈছে আৰু হাজীসকলৰ মনত আনন্দ, কাৰণ তেখেতসকলৰ যি আশা হজ পবিত্ৰ হজ সম্পন্ন কৰাৰ, সেই হজ সম্পন্ন কৰাৰ আহি পৰিছে। মই আপোনাৰ পৰা জানো, আপুনি আপোনাৰ ঘৰ ক'ত? আপোনাৰ ঘৰ ক'ত? কাহিলিপাৰা। কাহিলিপাৰা, দক্ষিণ গাঁও। হয়, আপুনি হজলৈ যাবলৈ নিশ্চয় ভাল লাগিছে, কাৰণ ইছলাম ধৰ্মী লোকসকলৰ এটা আশা থাকে যে এবাৰ হ'লেও হজত যোৱা।
প্রত্যেক নরনারী মুমিন মুসলমানের যদি সম্পত্তি হয় তাহলে হজ করব লাগে একবার হজ করব লাগে জকাত দিব লাগে আর যদি হজ নকরে তাহলে তার ফরজত আদায় নহব আর দিনতে দ্বিতীয়তে গুণাগার হব হ্যাঁ গুণাগার হব হাজি সকল দেখাইছো হাজু সকল হাজি হয়েছে আর কিছু মুহূর্ত ইয়ারপর তখন রওনা হব আর এই মুহূর্ত বিমানবন্দর বিষয় সকলের লগতে জানি বিচার উৎপল বড়া ডাঙরিয়া আছে মানে পবিত্র হজযাত্রা এইবার আরম্ভ হল আজিরপর যাব কেনদরে প্রস্তুতি চলাইছে বিমানবন্দরপর কেন ধরনের সেবা লাভ করব হাজি সকলে আমি যাবার যে করেছিল এবারও তাতকৈ কোনো গুণে কম করা নাই একেবারে সেই সময়লৈকে কোন এয়ারলাইন্সে এই কামটো করবে আমি জানা নাছিলোঁ সেইভাবে ইন্টারন্যাশনাল প্যাসেঞ্জারের কারণে থাকবলগা সকল সুবিধার আমি এই ট্রেনটো আমি প্রস্তুত করেছিলোঁ শেষত গম পালো যে এবার ইন্ডিগোই করেছে আর ইন্ডিগোই ইয়ারপর যাত্রীসকলক ডমেস্টিক প্যাসেঞ্জার হিসাবে লৈ যাব তারপর দিল্লি বা মুম্বাইরপর হেয়ালই জেদ্দাহলৈ লৈ যাব সেইটো পরিকল্পনা ইয়াতে সম্পূর্ণ সুবিধা আছে ইয়াত অহার পিছত তেওঁলোকৰ ধর্মীয় নীতি নিয়মৰ কাৰণে যিমানখিনি সা সুবিধা লাগে সেইখিনি যোৱাবাৰৰ দৰে আমি এইবাৰো প্রস্তুত কৰি উলিয়াইছো তাৰোপৰি ইয়াৰ পৰা গাইড কৰি পেলাই তেওঁলোকক এয়াৰক্ৰাফ্টলৈকে লৈ যোৱাৰ আমি ব্যৱস্থা কৰিছো তাৰবাবে আমি ইন্টাৰ্ণ আনি তেওঁলোকক ট্ৰেইনিং দি আমাৰ নিজৰ মানুহখিনিকো ট্ৰেইনিং দি প্রস্তুত কৰি উলিয়াইছো যাতে অতি সুকলমে আমি হজযাত্ৰীসকলক ইয়াত আমাৰ এয়াৰপোর্টত ফেসিলিটেট কৰিব পাৰো সেইখিনি এয়ারলাইন্সে দায়িত্ব লৈছে তেওঁলোকে ইয়াতে সেয়া পরীক্ষা কৰিবলৈ পরীক্ষা কৰি সম্পূৰ্ণ পরীক্ষা কৰাৰ পিছত ইন্টারন্যাশনেল প্যাসেঞ্জাৰৰ দৰে যদিও ডমেস্টিক তেওঁলোকে সেই সকলো ইন্টারন্যাশনেল ফর্মেলিটিখিনি ইয়াত পূৰা কৰি লৈছে ইন্ডিগোই কৰি আছে কামটো।